বিভিন্ন শিক্ষার্থীৰ পৰা নামভৰ্তিৰ নামত বহু ধন লুটিছিল দালালটোৱে আৰু অবহেকত আৰক্ষীয়ে কৰায়ত্ত কৰিবলৈ সক্ষম হৈছে জেহেৰুল নামৰ দালালটোক জনাছো মোৰ বিস্তৃত খবৰ পুনৰ আৰক্ষীৰ জালত পৰিছে আন্তৰাষ্ট্ৰীয় চক্ৰৰ দুধৰ্ষ দালাল জেহেৰুল খান নামৰ দালালটোক আৰক্ষীয়ে কৰায়ত্ত কৰিবলৈ সক্ষম হৈছে চিকিৎসা বিজ্ঞানৰ শিক্ষাৰ নামত প্ৰবঞ্চনাৰ জাল পেলাইছিল জেহেৰুলে আৰু অবহেকত আৰক্ষীয়ে জালত পৰিছে জেহেৰুল আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে কিন্তু চিকিৎসা বিজ্ঞানৰ শিক্ষাৰ নামত বিভিন্ন শিক্ষাৰ্থীৰ পৰা ধন লুটিছিল জেহেৰুলে বহু শিক্ষাৰ্থীৰ নামভৰ্তিৰ নামত প্ৰবঞ্চনা কৰাৰ অভিযোগ উত্থাপন হৈছে জেহেৰুলৰ বিৰুদ্ধে গুৱাহাটীৰ আদাবাৰীৰ এম এল ডি এফ কনচালটেঞ্চিৰ অধ্যক্ষ জেহেৰুল খান হাউলীৰ হাতীজানৰ মজনুৰ আলীৰ নামৰ এজন শিক্ষাৰ্থীয়ে পোহৰলৈ আনিছে সমগ্ৰ ঘটনা পুনৰ এক দালাল আৰক্ষী জালত পৰিছে হাউলী আৰক্ষী আটক কৰিছে দালাল জেহেৰুলক প্ৰলোভনেৰে বাংলাদেশৰ ঢাকাৰ কমিউনিটি মেডিকেল কলেজ এণ্ড হাস্পাতালত বিভিন্ন শিক্ষাৰ্থীক নামভৰ্তি কৰাইছিল দালালটোৱে নামভৰ্তি কৰাৰ নামত লুটিছিল বহু ধন শিক্ষাৰ্থীৰ পৰা ধন লুটি বিপদত পৰিছে দালালটো হাউলী আৰক্ষীয়ে গুৱাহাটীৰ আদাবাৰীৰ পৰা আটক কৰিছে দালাল জেহেৰুলক যিহেতু বহু শিক্ষাৰ্থীৰ নামভৰ্তিৰ নামত প্ৰবঞ্চনা কৰাৰ অভিযোগ উত্থাপন হৈছিল জেহেৰুলৰ বিৰুদ্ধে আৰু ইয়াৰ পাছতে আৰক্ষীয়ে আৰম্ভ কৰিছিল তদন্ত হাউলী আৰক্ষীয়ে আদাবাৰীৰ পৰা আটক কৰিছে জেহেৰুল খান নামৰ দালালটো এম এল ডি এফ কনচালটেঞ্চিৰ অধ্যক্ষ হৈছে জেহেৰুল খান আৰু হাউলীৰ হাতীজানৰ মজনুৰ আলী নামৰ এজন শিক্ষাৰ্থীয়ে সমগ্ৰ ঘটনা পোহৰলৈ আহিছে শিক্ষাৰ্থীগৰাকীয়ে সমগ্ৰ ঘটনা ফাদিল কৰাৰ পাছতে এটাৰ পাছত আনটো ন ন তথ্য ওলাই পৰিছে ইয়াৰ পাছতে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে কিয়নো বহু শিক্ষাৰ্থীৰ নামভৰ্তিৰ নামত প্ৰবঞ্চনাৰ জাল পেলাইছিল দালালটোৱে হাউলী আৰক্ষী আদাবাৰীৰ পৰা আটক কৰিবলৈ সক্ষম হৈছে জেহেৰুল খান নামৰ দালালটো এই সন্দৰ্ভত আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে কিন্তু হাউলী আৰক্ষী আদাবাৰীৰ পৰা আটক কৰিবলৈ সক্ষম হৈছে জেহেৰুল খানক বিভিন্ন শিক্ষাৰ্থীক নাম ভৰ্তি কৰিম বুলি বহু টকা লুটিছিল দালালটোৱে এই মুহূৰ্তত আমাৰ হাতত মন্তব্য আছে সেই মন্তব্যখন তাৰমানে ঘটনা হ'ল 2018 চনত মোৰ ভাইটি মজনুৰ আলী তেওঁক মই উচ্চ শিক্ষাৰ বাবে বাংলাদেশ স্থিত ঢাকা কমিউনিটি মেডিকেল কলেজত যোগাযোগ কৰোঁ গুগলৰ জৰিয়তে কলেজে মোক এডভাইচ কৰে যে অসমৰ প্ৰতিখন জিলাত তেওঁলোকৰ অথৰাইজ কনচালটেঞ্চি আছে কনচালটেঞ্চিৰ লগত যোগাযোগ কৰিবলৈ দিয়ে মই সেইমৰ্মে কলেজৰ পৰামৰ্শমতে মই যোগাযোগ কৰোঁ আৰু যাৱতীয় প্ৰক্ৰিয়া কনচালটেঞ্চিৰ যোগেদি শেষ কৰোঁ যাৱতীয় প্ৰক্ৰিয়াৰ ভিতৰত যিখিনি ডকুমেণ্টছ লাগে যিখিনি প্ৰচেচিং ফিজ লাগে এই গোটেইখিনি পে'মেণ্ট কৰোঁ পে'মেণ্ট কৰাৰ পিছত অসমৰ কনচালটেঞ্চিয়ে বাংলাদেশৰ যি চাৰ্কুলাৰ আছে বিদেশত পৰাৰ যিটো চাৰ্কুলাৰ নীতি নিয়ম এই নীতি নিয়মক বিদ্যাঙ্গুলি প্ৰদৰ্শন কৰি অসম চৰকাৰ প্ৰশাসনক অন্ধকাৰত ৰাখি তেওঁলোকে বিশেষকৈ মাইনৰিটি এৰিয়াৰ ল'ৰা ছোৱালীবিলাকৰ ওপৰত এটা জাল পেলায় আৰু সেই জালৰ চিকাৰ হয় দুৰ্ভাগ্যক্ৰমে মোৰ ভাইটি তেওঁলোকে ফেক মাৰ্কশ্বিট ডকুমেণ্টছ এইবিলাক জমা দি ফেক ইকুইভেলেণ্ট জমা দি ঢাকা ইউনিভাৰ্চিটিত তেওঁলোকে হেৰি কৰিলে জমা দিলে জমা দিয়াৰ পিছত ঢাকা ইউনিভাৰ্চিটি আৰু ফৰেন মিনিষ্টাৰীয়ে যিটো চাৰ্টিফিকেশ্যন ওলালে সেইটো টোটেলি ফেক বুলি ধৰা পৰিল আৰু যাৰ ফলত মোৰ ভাইটিৰ ৰেজিষ্ট্ৰেশ্যন কেঞ্চেল হয় আৰু তেওঁ ঘৰলৈ উভতি আহিবলৈ বাধ্য হয় এইখিনি কনচালটেঞ্চিয়ে কৰে মানে আপোনাৰ মানে আপোনাৰ ভাইটিৰ লগত মানে জীৱনৰ লগত হেতালি খেলিলে তেওঁলোকে হেতালি খেলিলে এতিয়া তেওঁ 4 বছৰ হৈ গ'ল আৰু শেষত মই উপায়ন্তৰ হৈ প্ৰশাসনক অৱগত কৰাত হাউলী আৰক্ষী প্ৰশাসন আমাৰ বৰপেটাৰ এছ পি মহোদয় আৰু স্থানীয় বিধায়ক মহোদয়ে মোক যথেষ্ট মানে সহায় কৰি এই পৰ্যায়টোলৈ আগবঢ়াই আনিলে আৰু এই চাগতে মই তেখেতসকলকো কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু এই বিষয়টোৰ ওপৰত অসমৰ মুখ্যমন্ত্ৰী মহোদয় আৰু শৈক্ষিক মহলে কাঢ়া দৃষ্টি ৰাখিব লাগে